বাবা আহিছে নিজৰ সমান মহিমা যোগ্য কৰি তুলিবলৈ পিতাৰ যি মহিমা সেয়া এতিয়া আমাক ধাৰণ কৰাবলৈ পতিত পাবন হে মৰমৰ বাবা ভক্তিত তোমাক মাতিছিলো আমি তুমি আহিলে হে প্ৰিয়তম সকলোৰে পৰা বুদ্ধি যোগ ছিঙি তোমাকেই স্মৰণ কৰিম এতিয়া আহিলা তুমি সাধাৰণ বৃদ্ধ জগালা প্ৰেমৰ জ্যোতি আমাৰ অন্তৰত নিজৰ দৰে আমাকো মহিমা যোগ্য কৰিবলৈ অন্ধকাৰ জীৱনত দিব্যতাৰ পোহৰ বিলাবলৈ দেহী অভিমানী হৈ এতিয়া নিজক আত্মা বুলি বুজো দেহৰ পৰৱৰ্তী জগতৰাই হিয় বাবাক স্মৰণ কৰো হে অখণ্ড জ্যোতি স্বৰূপ পৰমাত্মা তুমি স্বামীৰো স্বামী পিতাৰো পিতা সকলোৰে কল্যাণকাৰী প্ৰেৰণাৰে নহয় শিক্ষাদান মনুষ্য সৃষ্টিৰ বীজ ৰূপ বাবা স্বয়ং আহিছে ব্ৰহ্মা তন্দিলত লৈ দেহ অভিমান আঁতৰাই তমু প্ৰধান আত্মাক সতু প্ৰধান কৰি তুলিবলৈ সত্য যুগৰ সেই স্বৰ্ণিম যুগ লক্ষ্মী নাৰায়ণৰ ৰাজ্য আছিল সুখ শান্তি আৰু পবিত্ৰতাৰে এই ধৰা জ্যোতিময় হৈছিল এতিয়া কলি যুগৰ অন্ধকাৰত মনুষ্যই নিজৰ ৰূপ পাহৰিলে পিতাহি জ্ঞানৰ দীপ জ্বলাই আত্মাক পুনৰ জগাই তুলিলে হে প্ৰিয়তম ভক্তিৰ পথত কিমান তোমাক বিচাৰি ফুৰিলো এতিয়া আহিলা তুমি সকলোৰে পৰা বুদ্ধি যোগ ছিঙি কেৱল তোমাৰ লগতে জুৰিলো বাবা তুমি নিৰাকাৰ পুনৰ জন্ম ৰহিত ব্ৰহ্মাৰ দ্বাৰা বিষ্ণুপুৰী স্থাপন কৰা সৃষ্টিৰ আদি মধ্যৰ ৰহস্য পতিতৰ পৰা পাৱন কৰি তোলা স্বৰ্গলৈ যাম আমি নাম যাৰ সত্য যুগ কেৱল ভাৰত খণ্ডহে থাকিব ঠাত আমাৰ এই হ'ব সৰু দৈৱী বৃক্ষ আন কোনো ধৰ্মৰ নাম চিহ্ন নাথাকিব পতিতাক পাৱন কৰা পিতাৰ যি বেপাৰ আমিও কৰো সেয়াই বেপাৰ সকলোকে কওঁ পিতাক স্মৰণ কৰা এয়াই মুক্তি জীৱন মুক্তিৰ দুৱাৰ এজন প্ৰেমিকৰ আধা কল্পৰ প্ৰেমিকা আমি এতিয়া আলোকিত হলো জ্যোতিবিন্দুৰ সকলো ৰহস্য জানি
সদায় এইটো নিচাত থাকো বুদ্ধিৰ চোখ সকলোৰে পৰা চিনি এক প্ৰিয়তমৰ সৈতে ৰাখো ত্যাগ আৰু স্নেহৰ শক্তিৰে সেৱাত সফলতা প্ৰাপ্ত কৰি স্নেহী সহযোগী হওঁ ব্যৰ্থ বচন অশান্ত কৰা বচন ত্যাগ কৰি ফৰিস্তা হওঁ অচল অতল হৈ থাকো সদায় প্ৰকৃতি বা ব্যক্তিৰ যিয়েই নহওক কথা বিচলিত কৰিব নোৱাৰে আমাক একৰস স্থিতিৰ আসনৰ পৰা বাবা আহিছে আমাক নিজৰ সমান কৰি তুলিবলৈ পতিতৰ পৰা পাৱন কৰি স্বৰ্গৰ মালিক কৰিবলৈ আমি আত্মা শিৱ বাবাৰ সন্তান সমানত স্থিৰ হৈ থাকো দেহ অভিমান ত্যাগ কৰি প্ৰিয়তম